Namaskar, moi Gunasit. Aji 7 July. Ajon bishesh kheloi jonmobar. Tekhete poridhan kore 7 number jersey. Kun hoy ei bishesh byaktijon? Pasta koi IPL aru 3 ta koi ICC Champions Trophy joy kora ei byakti gora ki hol Mohendra Singh Dhoni. এই নামটো শুনিলে এনে এখন ছবি মনলৈ আহে যিখনত হাঁহি থকা এজন ব্যক্তিয়ে ওয়ার্ল্ড কাপটো হাতত লৈ থিয় হৈ আছে ইয়া হেই মুহূৰ্ত আছিল যেতিয়া প্ৰতিজন ভাৰতীয় আৰু ক্ৰিকেট প্ৰেমীয়ে গৌৰৱেৰে মূৰ তুলি থিয় হৈছিল আজিও অনুৰাগী সকলো এনে লাগে যে কেপ্টেন কুলৰ জীৱনৰ ফেভৰেট মোমেন্ট ওয়ার্ল্ড কাপ হাতত তুলি লোৱাহে আছিল কিন্তু ইয়া হসা নহয় সত্য কিছু ব্যতিক্রম আৰু এই কথা মহেন্দ্ৰ সিং ধোনিয়ে নিজেই কৈছে আৰু আজি মহেন্দ্ৰ সিং ধোনিৰ জন্মদিনত আপোনালোকক কেপ্টেন কুলৰ জীৱনৰ কিছু বিশেষ মুহূৰ্তৰ বিষয়ে জনাম দৰাচলতে এই সমগ্ৰ ঘটনাটো জনপ্ৰিয় অভিনেতা আৰু এংকৰ মন্দিৰা বেদিয়ে লোৱা ইণ্টাৰভিউ সময় মন্দিৰাই ধোনিক সুধিছিল আপোনাৰ জীৱনৰ আটাইতকৈ ভাল লগা মুহূৰ্ত কোনটো তেতিয়া ধোনিয়ে 2007 চনটো মনত কৰি ক'লে আমি বিশ্বকাপ জয় কৰি উভতি আহিছিল ফ্লাইট ল্যান্ড হোৱাৰ পাছত যেতিয়া বাহিৰলৈ চাইছিলোঁ তেতিয়া আকাশখন মেঘেৰে আৱৰি আছিল ধাৰাষাৰ বৰষুণ হ'ব যেন লাগিছিল মই আশাই কৰা নাছিলোঁ যে কোনোবাই এয়াৰপৰ্টলৈ আহি আমাক স্বাগতম কৰিব মই সতীৰ্থ খেলুৱৈসকলক কৈছিলোঁ যে আমি সকলোৱে নিজৰ নিজৰ ঘৰৰ টিকট বুক কৰি লওঁ কিন্তু মোৰ অনুমান ভুল আছিল আমি ইমিগ্ৰেশ্যনলৈকে গৈ পোৱাই নাছিলোঁ আৰু তাত আশা কৰাতকৈও বেছি মানুহ আমালৈ বাট চাই আছিল এখন অপেন ডাবল ডেকাৰ বাছ আমাৰ বাবে ৰেডি কৰি ৰখা হৈছিল আমি এয়াৰপৰ্টৰ পৰা বানখেৰে ষ্টেডিয়ামলৈ ওলালোঁ যেতিয়াই মেৰিন ড্ৰাইভ পালোঁ তাত বহু গাড়ী পাৰ্ক কৰি ৰখা আছিল হাজাৰ হাজাৰ মানুহ আমাৰ বাবে অপেক্ষা কৰি আছিল আমাৰ ফটো লৈছিল